তুমি মাথো মোৰ কথা ৰতন কুমাৰ নাথ পাঠ ৰাজকুমাৰ তুমি মাথো মোৰ মই ৰঙা ভালপোৱাৰ অধিকাৰত তোমাক বিচাৰো গভীৰভাৱে তুমি বিচাৰানে প্ৰিয়া মোক মোৰ প্ৰতিটো দিন তোমাৰ অপেক্ষাত ৰৈ থাকে তোমাক এবাৰ চাবলৈ তৃপ্ত কৰিবলৈ দুচকুৰ সৰোবৰ দিনত নাহিলেও সপোনত নাহো বুলি নকবা কথা দিয়া তোমাৰ উপস্থিতিত ৰাতিবোৰ মায়াময় হৈ উঠক টিৰবিজোনাকত তুমি যে মাথো মোৰ দিন মানে তুমি মোৰ ৰাতি মানে তুমি তৃষ্ণা তুমি থমকি যোৱা সময় মোৰ জীৱন ৰঙী কেনভাছত তুমি ৰং বুলাই দিছা তুমি যে ৰঙৰ কিবা যাদু জানা তুমি সুন্দৰ প্ৰতিমা তুমি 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 কহুৱা কোমল বা তুমি ৰ'দৰ ঠিকনা তুমি এটি সেউজীয়া সুৰ মোৰ নিসংগ জীৱনৰ চিৰসংগী তুমি মোৰ প্ৰেম তুমি মোৰ আশা তুমি ঘন কুঁৱলী ফালি উদ্ভাসিত হোৱা এচেৰেঙা খুমথিৰা ৰ'দ তুমি আবেলিৰ হাৱলি পৰা প্ৰেমৰ কিৰণ আন্ধাৰত তুমি পোহৰৰ এটা বাট তুমি জোনাকৰ বাঁহী তুমি কল্পনাৰ শাওন মোৰ শব্দহীন জীৱনৰ তুমি বৰ্ণময় মালিতা তুমি নীলাসাগৰ তুমি বৰষুণৰ তৃপ্তি তুমি শক্তি তুমি ইচ্ছা তুমি যে মাথো মোৰ তুমি যাদুকৰী তুমি এক মোহনীয়া ভাৱনাৰ ছায়া হৈ চানি পেলাইছা মোক তুমিয়ে মোক কৰিছা পূৰ্ণ তোমাৰ কোনো শেষ নাই তুমি মোৰ কল্পনা তুমি মোৰ প্ৰেৰণা তুমি মোৰ লক্ষ্য তুমি মোৰ সাতৰঙী কবিতা তুমি মোৰ ওঠৰ ভাষা কথা দিলোঁ চিৰদিন ভাল পাই থাকিম তোমাক ভাল পোৱাৰ ৰঙেৰে বুকুত নহ'লেও তোমাৰ আশে পাশে থাকিম বতাহ অকণমান হৈ তুমি মোৰ মাথো মোৰ